দোষীক কাৰেক্ট কৰিবৰ কাৰণে মই যিখন জালপাতি থৈছোঁ। দোষীক বিচাৰি মই নিজে সময় নষ্ট কৰিব নালাগে। দোষী আহি নিজেই মোৰ ওচৰত আত্মসমৰ্পণ কৰিব, সেয়া মোৰ বিশ্বাস আছে। আৰু সেয়াই হ'ল, কোনোবা তৃতীয় পক্ষই আজি ইমান দিনে আমাৰ ঘৰখনত অশান্তিৰ সৃষ্টি কৰি আহিছে। আমি সকলোৱে মিলি সেই তৃতীয় পক্ষক বিচাৰি উলিয়াব লাগিব, চিনি পাব লাগিব। অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।